বঙালী মাঘৰ বিহু ভোগালি বহাগতে ধেমালি বহাগতে ধেমালি নাচিবা কি উলাহেৰে উলাল নিৰ্বাচনী কৰ্তব্যলৈ কাইলৈ প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণ ভোট কেন্দ্ৰলৈ যাবলৈ সাজু পুলিং প্ৰিজাইডিং বিষয়াসকল হাতত ইভিএম আৰু ভিভিপেট বোকা হাতত বিহু নাচি নাচি ভোট কেন্দ্ৰলৈ ৰাওনা পুলিং প্ৰিজাইডিং বিষয়াসকলৰ বোকাহাটৰ মহকুমাধিপতি সিমিকৰণে উৎসাহিত কৰিলে বিষয়াসকলক লহৰী চাপৰিতে আমাৰ এখন চাপৰি এৰিয়া হয় তেওঁক বোট তাৰপিছত ট্ৰেক্টৰ তাৰপিছত বাইক গোটেইখিনি চেঞ্জ কৰি যাবলগীয়া হ'ব সেইকাৰণে মানে তেওঁক গোটেইখিনি ছাপৰ্ট দিয়া হৈছে বাট আই উড লাইক টু মানে এনকাৰেজ চবকে যে ভালকিনি মানে গোটেইখিনি এৰেঞ্জমেণ্টটো কৰি ইলেকশ্যনটো কৰাই ল'ব কাৰণে শুকুৰবাৰৰ নিৰ্বাচনৰ বাবে ৰাজ্যৰ প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত নিয়োজিত পুলিং আৰু প্ৰিচাইডিঙৰ বিষয়াসকলে বৃহস্পতিবাৰে পুৱাই ৰাওনা হ'ল কৰ্তব্য ক্ষেত্ৰলৈ কলিয়াবৰত কৰ্তব্যত নিয়োজিত হ'বৰ বাবে পুৱাই উপস্থিত হৈছেহি আৰক্ষীৰ লগতে সমূহ বিষয়া কৰ্মচাৰী 230টা ভোটগ্ৰহণ কেন্দ্ৰত 1,85,003 জন ভোটদাতাই সাব্যস্ত কৰিব ভোটাধিকাৰ ইফালে মাজুলীৰ দুৰ্গম চৰচাপৰিসমূহৰ পৰা পুৱা 5 বজাৰ পৰাই ৰাওনা হৈছে দলসমূহ মাজুলীৰ মুঠ 176টা ভোট কেন্দ্ৰত হ'ব ভোটগ্ৰহণ টোটেল 176টা পলিং ষ্টেচনছ আছে 11টা আমাৰ মানে চাপৰিত আছে ইয়াৰ পৰা ফেৰপৰা আমি দেৰগাঁৱলৈকে গাড়ীত যাম গাড়ীত গৈ পেলাই আমি আৰু 2টা ঘাট পাম 2টা ঘাটত চিংগুল নাট আমি পাৰ কৰিম বুলি কৈছে তাৰপিছত আমি ট্ৰেক্টাৰ দিব হেনো ট্ৰেক্টাৰত উঠি যাব লাগিব আনহাতে শোণিতপুৰতো সাজু হৈছে পলিং প্ৰিচাইডিং বিষয়াসকল ষ্ট্ৰং ৰুম অৱস্থিত দৰং মহাবিদ্যালয়ত এতিয়া যুদ্ধকালীন প্ৰস্তুতি নিজ নিজ কৰ্তব্যস্থলীৰ অভিমুখে ৰাওনা হৈছে বিষয়া কৰ্মচাৰীৰ দল সাজু হৈছে হোজাই জিলা প্ৰশাসনো জিলাখনৰ মুঠ 814টা ভোটগ্ৰহণ কেন্দ্ৰত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া পুৱাৰ পৰাই পুলিং আৰু প্ৰিচাইডিং বিষয়াসকলে লাগতিয়াল সামগ্ৰী লৈ ৰাওনা হৈছে ভোটগ্ৰহণ কেন্দ্ৰলৈ জুনাইটো ইভিএম মেচিন আৰু যাৱতীয় সা সামগ্ৰী লৈ নিজৰ নিজৰ গন্তব্য ভোট কেন্দ্ৰলৈ ৰাওনা হয় পুলিং প্ৰিজাইডিং বিষয়াসকল একেই দৃশ্য তিনিচুকীয়া জিলাতো ভোটগ্ৰহণ হ'ব লগা জিলাখনৰ 1,110টা কেন্দ্ৰলৈ ৰাওনা হৈছে ভোটগ্ৰহণকাৰী দল প্ৰায় 6টা বজাত আহি হাজিৰ হৈছে তেওঁলোকে নিজৰ নিজৰ সামগ্ৰী লৈছে আমাৰ তিনিচুকীয়া নিৰ্বাচনী জিলাৰ 4টা বিধানসভা সমষ্টি আছে ডিগবৈ ডুমডুমা তিনিচুকীয়া আৰু মাকুম 4টা সমষ্টিৰ কাৰণে আমাৰ প্ৰায় 3,390 জন গ্ৰহণকাৰী বিষয় কৰ্মচাৰী দল আছে প্ৰায় 679টা কেন্দ্ৰলৈ তেওঁলোকে ৰাওনা হৈছে ইয়াৰ পৰা ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট